নমস্কাৰ সুপ্ৰভাত এয়া হল গুড মৰ্নিং 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ অসম মিজোৰাম সীমা বিবাদক লৈ আজি পুনৰ দিল্লীলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰে সীমা বিবাদ মীমাংসা সন্দৰ্ভত কৰিব আলোচনা অসমৰ দুই কেবিনেট মন্ত্ৰীৰে মিজোৰাম চৰকাৰৰ বৈঠকত হোৱা সিদ্ধান্ত সন্দৰ্ভত গৃহমন্ত্ৰী অমিত শ্বাহক অৱগত কৰিব মুখ্যমন্ত্ৰীয়ে দিল্লীলৈ যোৱাৰ পূৰ্বে বৰাকৰ ৰাইজক মিজোৰামৰ বিৰুদ্ধে অৱৰোধ উঠাই ল'বলৈ আহ্বান মুখ্যমন্ত্ৰী শৰ্মাৰ অসমত অৱৰোধ কৰি থোৱা মালবাহী বাহনসমূহ মিজোৰামলৈ যাবলৈ দিবলৈ আহ্বান অসমৰ মুখ্যমন্ত্ৰীৰ টুইটযোগে এই আহ্বান মুখ্যমন্ত্ৰী শৰ্মাৰ শান্তি আৰু উন্নয়নৰ স্বাৰ্থত আগবাঢ়ি যোৱাৰ কথাও দোহাৰে মুখ্যমন্ত্ৰীয়ে অৱশ্যে তেওঁ সাংবিধানিক সীমা সুৰক্ষিত কৰাৰ ক্ষেত্ৰত দায়বদ্ধতাও প্ৰকাশ কৰে এই টুইটত অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাইছোঁ যিহেতু সমগ্ৰ বিষয়টো এতিয়াও নিষ্পত্তি হোৱা নাই আৰু এতিয়াও উত্তেজনাই বিৰাজ কৰি আছে তাৰ মাজতে অসম মিজোৰামৰ সীমা বিবাদক লৈ আজি পুনৰ দিল্লীলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰে সীমা বিবাদ মীমাংসা সন্দৰ্ভত কৰিব আলোচনা অসমৰ দুই কেবিনেট মন্ত্ৰীৰে মিজোৰাম চৰকাৰৰ বৈঠকত হোৱা সিদ্ধান্ত সন্দৰ্ভত গৃহমন্ত্ৰী শ্বাহক অৱগত কৰিব মুখ্যমন্ত্ৰীয়ে দিল্লীলৈ যোৱাৰ পূৰ্বে বৰাকৰ ৰাইজক মিজোৰামৰ বিৰুদ্ধে অৱৰোধ উঠাই ল'বলৈ আহ্বান মুখ্যমন্ত্ৰী শৰ্মাৰ অসমত অৱৰোধ কৰি থোৱা মালবাহী বাহনসমূহ মিজোৰামলৈ যাবলৈ দিবলৈ আহ্বান অসমৰ মুখ্যমন্ত্ৰীৰ টুইটযোগে এই আহ্বান মুখ্যমন্ত্ৰী শৰ্মাৰ শান্তি আৰু উন্নয়নৰ স্বাৰ্থত আগবাঢ়ি যোৱাৰ কথাও দোহাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে অৱশ্যে তেওঁ সাংবিধানিক সীমা সুৰক্ষিত কৰাৰ ক্ষেত্ৰত দায়বদ্ধতাও প্ৰকাশ কৰে এই টুইটত